Assalamu alaikum. Preposition. তুমি কি preposition লৈৰে confused আছনে? Preposition কি? Preposition হোৱা আৰু ইনৰ হড়ে ইউজ কৰে। যদি তুমি এজৰ ভিডিঅ' ফাৰ্ষ্ট ক্লাছ চাই দিলে preposition কি হারে হ আৰু ইন হড়ে ইউজ কৰে দে ইয়ানৰ confusion completely clear হ'ব। হেতা লাভলি তোমাৰে ভিডিঅ' ফৰছ সেবলা আৰজ কৰা যাত আৰু তোমাৰটো ভিডিঅ' চাইৰে গম লাগি দিলে প্ৰত্যেকবাৰ ষ্টুডেণ্ট লাভ পাবা তোমাৰ ফেচবুকৰ টাইমলাইনৰ মতে শ্বেয়াৰ কৰি ৰাখিবলা তোমাৰ ৰিকুৱেষ্ট কৰা আই প্ৰিপজিচন বুজাবৰ সময় বেছি চিম্পল ৱে লৈ বুজাবলৈ কোচিছ কৰিম যেন নেকি আই বুজাবৰ সত কিছু লাইনছ আৰু কিছু বক্সেছ সকল ইউজ কৰি বুজাইম যেন নেকি আৰু একবাৰ লাইন ইউজ কৰিম লাইনৰৰে অভাৰ এণ্ড এবাভ কনফিউজড হৈ পেলা অভাৰ হওঁত ইউজ কৰিম এবাভ হওঁতে ইউজ কৰিম হনকান জিনিস যদি হনকান জিনিসৰৰে তিয়াই থাকে ধৰিলে নলৰত ধৰিলে এবাভ হনকান জিনিস হনকানৰ অতুন চলি যাৰ গলে মুভিং অৱস্থাত আছে ধৰিলে অভাৰ হনকান জিনিস লাইনে বান্ধিছে হনকান জিনিস আছে ধৰিলে আণ্ডাৰ বিনেইথ বিলাও তিনি আনৰ বুটত তোন লামাত হৈতে চাই আৰু তিনি আনৰ বুটত যা মন হয় আন ইউজ কৰি পাৰিবা আণ্ডাৰ বিনেইথ বিলাও উগাদাইৰ উজৈতে দেখি ধৰিলে এইবাৰ এডা গোটেই হনকান জিনিস আছে ধৰিলে বিচাইড দিয়ান জিনিসৰ মাজে হনকান জিনিস আছে ধৰিলে বিটুইন বিটুইন হনকান জিনিসৰ ভিতৰত হনকান আছে ধৰিলে উগাদাইৰ ভিতৰত ইন বেক অফ হনকান জিনিসৰ হনকান মুন্তি আছে ধৰিলে ইন ফ্ৰণ্ট অফ হনকা বক্সৰৰে হনকান কেঁচুৰ যদি অ'ৰে কেঁচু আছে ধৰিলে অন হেৰি ইয়াৰ ভিতৰে কেঁচু আছে ধৰিলে বক্সৰ ভিতৰত ইন যদি সিবা যদি বাইৰে খোলা আছে ধৰিলে আউট যদি হনকান জিনিস কিন্তু ফৰি গৈ দিলে অফ হনকান জিনিস একাত্ত আয়ৰে ভিতৰ গৈ লগাই দিলে হনক বক্সৰ ইনটু বক্স বক্সৰ যদি ভিতৰত হনকান আছে ধৰিলে ইনচাইড হগ বক্স বক্সৰ বাইৰে গ'লে কিছু আছে ধৰিলে আউটচাইড হগ বক্স হনকান জিনিস একুলটো গ'লে আৰু যদি নেলি গৈ ধৰিলে থ্ৰফ থ্ৰফ এন্দিল্লা ডেইলি ইংলিছ শিকিত চত দলে তুমি যদি ষ্টুডেণ্ট ফৈ দলে তোমাৰ আৰ হাছে কাৰণে বেছি সৌন্দৰ্য অফাৰ আছে আৰু তোমাৰ সৰকল আছে যদি তুমি ইংলিছ টেক্সট বুক হ'লে হ বেজিক গ্ৰামাৰ হ'লে হ এডভান্স স্পিকিং ইংলিছ হ'লে হ যদি শিকিত চত দলে আৰু তোক অতো হোৱাটছআপ নম্বৰ দিয়া আছে এইবাৰ মাজে তুমি কণ্টেক্ট গিৰৰে আৰ হাছে কৌচকল গঢ়িত পাৰ টেক্সটবুক হ'লে টেক্সটবুক যিয়ান মনে হয় তোমাৰটো কৰি পাৰ আৰু তোমাৰ সৰকল আছে বেছি সম্ভৰ লৈৰে তোমাৰৰে আৰ মাষ্টৰসকলে ফোন নভৰাব যদি তুমি ইণ্টাৰেষ্টেড হৈ দিলে অতো দিয়া আছে দে হোৱাটছআপ নম্বৰ নক কৰিয়ৰে আৰ মাষ্টৰসকল লৈৰে আৰু গ্ৰুপৰ এডমিন লৈৰে তুমি যোগাযোগ কৰি পাৰিবা তোমাৰে ফৈলা হৈমান বেছি সম্ভৰ লৈৰে তোমাৰ ফোন নভৰাব প্ৰিপজিচন যেন দিলা আছে হেন দিলা তুমি ক্লিয়াৰলি বুজি পাইছ তোমাৰটো যদি গম লাগি দিলে এন দিলা আৰু ভিডিঅ' কল ফাইবল্লা বুলিৰে আৰু নাৰ যে ব্লগ পেজৰে তোমাৰ ফ'ল' কৰ গাইজ 20 কইবার বেশি টাকা টাকা আগিয়ে গই তোরা প্রত্যেকজন ফলো করো ইনশাআল্লাহ তোমার লই আরোগ্য ভিডিও মাঝে হামাকা দেখাইম ভেরি সুন।